বাহিরত বেছিকে খোৱাটো বেৰে মই আননন পৰ্সনৰ লগত কথা পাতি পাৰো আননন পৰ্সন মোৰ যে 18 তাৰিখে সাতটা মেহেন্দি লগে দাগ লগাই থৈছে মই কেনেকৈ আননন পৰ্সন হেইটো এক্সিডেণ্ট আছিলে এক্সিডেণ্ট এইকেইদিন যে সদায় মই অহাৰ সময়ত তুমি সময় মিলাইছা সেইটো এক্সিডেণ্ট নেকি এ মিষ্টাৰ অনুৰাগ হোৱাটএভাৰ মোৰ কাৰো নাম জনাত ইণ্টাৰেষ্ট নাই ছোৱালীবোৰ বৰ অহংকাৰী এক্সকিউজ মি ছোৱালী বুলি নক'বা মোৰো এটা নাম আছে মৌচুমী আননৰ ঠাইত মোৰ নামটো ছেভ কৰি ল'ব পাৰা তোমাৰ বাৰু বেলেগ কাম বন নাই নেকি ৰাতিপুৱাৰ পাছত তোমাৰ ডিউটি কৰি আছো তোমালোক ল'ৰাবোৰ এনেকুৱাই ন ধুনীয়া ছোৱালী এজনী দেখিলেই হ'ল পিছ এৰিবই নুখোজা তুমি ধুনীয়া বাবে তোমাক ভাল নাপাওঁ তোমাক ভাল পাওঁ বাবে তুমি ধুনীয়া তোমাৰ ধাৰণা মই সলনি কৰিব নোৱাৰো কিন্তু এটা কথা কি জানা নদী আৰু ভাল পোৱাৰ কোনো লক্ষণ নাথাকে নদীয়ে বৈ যাব জানে আৰু ভাল পোৱাই মাথো ভাল পাবহে জানে দেউতাই বহুত কষ্টৰে ডাঙৰ কৰিলে ডিগ্ৰী কমপ্লিট কৰি চাকৰি বিচাৰি গুৱাহাটীলৈ আহিলো ইণ্টাৰভিউ দি দি ভাগৰি পৰিছো মোৰ জীৱনৰ অতীত বৰ্তমান জানি তুমি কি কৰিবা মই চাগে ঘৰলৈ উভতি যাব লাগিব বুজাব পৰাকৈ মোৰ ওচৰত শব্দৰ নহ'লে যেন উশাহটো ৰৈ যাব মোৰ বাবে চিৰদিন চিৰকাল এনেদৰে থাকিব বিচাৰো আকৌ কৈছো তোমাক নদী আৰু ভাল পোৱাৰ কোনো লক্ষ্য নাথাকে নদীয়ে বৈ যাব জানে আৰু ভাল পোৱাই মাথো ভাল পাব জানে